স্বাগতম বন্ধুসকল, পুনৰ পৰা আপোনালোকক এক্সাম প্ৰস্তুতি নামৰ চেনেলটিৰ তৰফৰ পৰা বন্ধুসকল ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচেছ ফেমিলি ৱেলফেয়াৰ এছামৰ তৰফৰ পৰা এটি এডভাৰ্টাইজমেণ্ট জাৰি কৰা হৈছে। আৰু তাত কোৱা হৈছে যে কি কোৱা হৈছে যে 65টা গ্ৰেড ফ'ৰ পদৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব বুলি কৈছে। আৰু এপ্লাই কৰাৰ ডেটটো হৈছে 2 তাৰিখ, 2 নৱেম্বৰৰ পৰা 16 নৱেম্বৰলৈকে। মই যেতিয়া ভিডিঅ'টো ৰেকৰ্ডিং কৰি আছোঁ, ৰেকৰ্ডিং কৰি থকাৰ সময়ত আজি তাৰিখটো হৈছে 12 তাৰিখ, আৰু মাত্ৰ 4 দিনহে আপোনালোকৰ হাতত আছে। যদি আপোনালোকে এই খবৰটো এতিয়ালৈকে গম পোৱা নাই, তেনেহ'লে খবৰটো দি দিছোঁ আপোনালোকক। আপোনালোকে এই ৱেবছাইটটোত গৈ কিনে এপ্লাই কৰিব পাৰে, www.dhsfw.assam.gov এই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিব পাৰে। যদি কিবা অসুবিধা পাইছে, মই ডেছক্ৰিপশ্যনত আপোনালোকৰ সুবিধাৰ্থে এই ৱেবছাইটটো মই দি দিম, তাৰ পৰা আপোনালোকেও এপ্লাই কৰিব পাৰে। ঠিক আছে, তাৰ আগতে কৈ থওঁ, গ্ৰেড ফ'ৰ পোষ্ট 65টা আপোনালোকে নিশ্চয় গম পালে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন জাষ্ট কি লাগিব, মিনিমাম ক্লাছ 8 পাছ হ'লেই হ'ব। গতিকে যদি ক্লাছ 8 আপুনি পাছ কৰিছে বা তাতকৈ বেছি আছে, ভালে হ'ল, তেনেহ'লে ক্লাছ 8 পাছ চাৰ্টিফিকেটখন হেডমাষ্টাৰৰ পৰা আনিব লাগিব, এডুকেশ্যনেল ইনষ্টিটিউশ্যন ইন এছাম, মানে ক্লাছ 8 পাছ কৰা লোকসকলে তেখেতৰ ইনষ্টিটিউটৰ পৰা চাৰ্টিফিকেটখন লৈ কিনে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব লাগিব। ঠিক আছে, আৰু এজ লিমিট হৈছে এই পোষ্টকেইটাৰ কাৰণে 18 বছৰৰ পৰা 44 বছৰ, আৰু এছ চি এছ টি এছ টি এইচৰ মানে হিলছৰ কাৰণে 5 বছৰ ৰিলেক্স কৰি দিয়া আছে। আৰু ডকুমেণ্ট কি কি লাগিব মই আপোনালোকক কৈ দিছোঁ। ডকুমেণ্ট লাগিব এখন পাছপৰ্ট ছাইজ ফটোগ্ৰাফ লাগিব, কালাৰ ফটোগ্ৰাফ লাগিব, আৰু এখন ৰিচেণ্ট হ'ব লাগিব ফটোখন, বহুত পুৰণা ফটোগ্ৰাফ হ'লে একচেপ্ট নকৰিব পাৰে। আৰু লগতে আপোনাৰ ছিগনেচাৰ স্কেন কপি লাগিব, আৰু আৰু এই প্ৰুফেচ লাগিব, মানে এজৰ আপোনাৰ বয়সৰ প্ৰমাণপত্ৰ লাগিব, বাৰ্থ চাৰ্টিফিকেট অৰ চাৰ্টিফিকেট ফ্ৰম হেডমাষ্টাৰ ফ্ৰম এ স্কুল ইন আছাম। যদি বাৰ্থ চাৰ্টিফিকেট আছে ভালেই হ'ল, যদি নাই তেনেহ'লে আপোনাৰ হেডমাষ্টাৰৰ মানে মোক মানে কি হয় অধ্যক্ষৰ পৰা আপোনালোকে এই চাৰ্টিফিকেটখন লৈ কিনে প্ৰমাণ কৰি দিব লাগিব যে আপোনাৰ এজ ইমানখিনি হৈছে। ঠিক আছে, লগতে লাগিব এছ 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 চি চাৰ্টিফিকেট বা ক্লাছ 8 পাছ চাৰ্টিফিকেটখন হ'লে হ'ব, সেইখনেৰে আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি এছ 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 এল চি অৰ্থাৎ মেট্ৰিক পাছ চাৰ্টিফিকেটখন আছে, তেনেহ'লে সেইখনেই হ'ব। যদি নাই, মানে আপুনি যদি মেট্ৰিক পাছ কৰা নাই, তেনেহ'লে আপুনি 8 পাছ যদি কৰিছে, তেনেহ'লে সেইখন পাছ চাৰ্টিফিকেটখন হ'লেও হ'ব। ঠিক আছে, আৰু লগতে কাষ্ট চাৰ্টিফিকেটখন লাগিব। কাষ্ট চাৰ্টিফিকেট হৈছে অ' বি চি নে এছ টি নে এছ চি নে কি হয় তাৰ প্ৰমাণপত্ৰখন হৈছে কাষ্ট চাৰ্টিফিকেট, সেইখনো লাগিব। নেক্সট কি ডকুমেণ্ট লাগিব, নেক্সট লাগিব পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট অৰ্থাৎ পি আৰ চি লাগিব আপোনালোকক। যদি পি আৰ চি নাই, তেনেহ'লে আপোনালোকে ইমাৰ্জেঞ্চি ডমিচাইল চাৰ্টিফিকেট ফ্ৰম কম্পিটেণ্ট অথৰিটি অৰ্থাৎ ডমিচাইল চাৰ্টিফিকেটখনৰে আপোনালোকে কাম চলাব পাৰিব। ঠিক আছে, লগতে লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট। এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখনো আপোনালোকৰ কাৰণে প্ৰয়োজন হ'ব, কাৰণ সেই তাত থকা যিটো নাম্বাৰ, ইউনিক নাম্বাৰ, সেই নাম্বাৰটো আপোনালোকৰ প্ৰয়োজন হ'ব এপ্লাই কৰাৰ সময়ত। নেক্সট পৰীক্ষাটো অনুষ্ঠিত হ'ব, অ' এম আৰ বেছ এটা ৰিটেন টেষ্ট হ'ব, আৰু সেই ৰিটেন টেষ্টত যদি পাছ কৰে, তেনেহ'লে তাৰ পাছ কৰা মানুহবিলাকৰ মানে কেণ্ডিডেটবিলাকৰ লিষ্ট এখন দিব, তেওঁলোকে মেৰিট লিষ্ট এখন দিব, যেতিয়া সময় হ'ব মানে ৰিজাল্ট দিয়াৰ সময়ত আমাৰ ৱেবছাইটত পাই যাব নামবিলাক, আৰু এনেকৈয়ে আগবাঢ়িব। আৰু এডমিট কাৰ্ড কেতিয়া দিব, পৰীক্ষা কেতিয়া হ'ব, এইবিলাকৰ নটিফিকেশ্যন তেওঁলোকে নেক্সট টাইম দি দিব বুলি কৈছে ৱেবছাইটটোত। এইটো ৱেবছাইটত গৈ কিনে আপোনালোকে চাব পাৰে, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, লগতে এইটো এডভাৰ্টাইজৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাতে গৈ আপোনালোকে এডভাৰ্টাইজটো ভালদৰে চাই ল'ব পাৰে। ধন্যবাদ ভিডিঅ'টি শেষলৈকে চোৱাৰ কাৰণে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, যদি বেয়া পালে কমেণ্ট কৰিব, ভাল পালে কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে আমাৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা আপুনি ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ, জয় অসম, জয় ভাৰত।